Hello everyone, welcome to our channel. আজিৰ ভিডিঅ'ত আপোনালোকক দেখুৱাম সেৱা সেতু যিটো ৱেব পৰ্টেল আছে বা ৱেবছাইটৰ জৰিয়তে কিদৰে নিজৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন বনাব পাৰিব বা যিসকলে অলৰেডি এপ্লাই কৰিছিলে বিচাৰি পোৱা নাই সেইখন কিদৰে নিজৰ ৰেফাৰেন্স নম্বৰৰ জৰিয়তে ডাউনলোড কৰিব পাৰিব অলৰেডি যিসকলে এপ্লাই কৰিছে বা কিদৰে এখন সাৰ্চ কৰিব পাৰিব যদি হেৰাই গৈছে তো সেইটো দেখুৱাম বা এপ্লাই কৰাৰ পিছত যিটো এপ্লিকেশ্যন ফি আছে এইটো সাবমিট কৰাৰ পিছত এইদৰে এখন এপ্লিকেশ্যন ৰিচিভ আহিব আৰু শেষত কিদৰে এনেকুৱা ধৰণৰ এখন এমপ্লয়মেণ্ট কাৰ্ড পাব তাত গোটেইখিনি ডিটেইলছ থাকিব ঠিক আছে প্ৰথমতে ইয়াৰ বাবে যেটো সেৱা সেতু ৱেবছাইট আছে সেই ৱেবছাইটটোলৈ যাব sewasetu.assam.gov.in ইয়াতে নাইবা যিকোনো এটা ব্ৰাউজাৰলৈ গৈ পেলাই সাৰ্চ কৰিব sewasetu তেতিয়া এটা প্ৰথম লিংক আহিব সেই লিংকটোত এনেকুৱাকৈ সাৰ্চ কৰিব পাৰে sewasetu তো তাত যেটো প্ৰথম লিংক দেখিবলৈ পাব গভৰ্নমেণ্ট অফ আসাম ইয়াতে ক্লিক কৰি দিব তো ইয়াতে ক্লিক কৰাৰ পিছত মেইন পেজটো খোল খাব সেৱা সেতুৰ যদি মোবাইলৰ পৰা লগইন কৰিব বা এপ্লাই কৰিব বিচাৰে তেনেহলে যিকোনো এটা ব্ৰাউজাৰত যাব মই ইয়াতে গুগল ক্ৰোম ব্ৰাউজাৰত গৈছো ইয়াতে গৈ পেলাই sewasetu লিখি পেলাই সাৰ্চ কৰি দিব তো সাৰ্চ কৰাৰ পিছত ইয়াতে প্ৰথম যেটো লিংক দেখিছে একে হয় প্ৰসেসটো sewasetu গভৰ্নমেণ্ট অফ আসাম এনেকুৱাকৈ আহিব ইয়াতে যেটো 3 ডট আছে ৰাইট সাইডে টপ কৰ্নাৰত ইয়াতে ক্লিক কৰিলে দেখিবলৈ পাব ইয়াতে তলত এইটো ডেস্কটপ সাইট ইয়াতে যেটো বক্স আছে ইয়াতে ৰাইট ওকে কৰি দিব দিলে এটো ডেস্কটপ মোডত আহি যাব তো ডেস্কটপ মোডত আহিলে ইয়াৰ পিছত বাকি প্ৰসেসখিনি একেবাৰে ল্যাপটপৰ নিচিনা সেম হ'ব ইয়াতে ওপৰত দেখিবলৈ পাইছে এটো লগইন আৰু ৰেজিষ্টাৰ ইয়াতে ক্লিক কৰি দিলে এডৰে সিটিজেন পিএফসি সিএসসি তেনেকুৱা কৰিব আমি সিটিজেন প্ৰথম যেটো আছে এটো টিক কৰিম কৰি পেলাই তলত যেটো লগইন আৰু ৰেজিষ্টাৰ আছে ইয়াতে ক্লিক কৰি দিম ইয়াতে ক্লিক কৰাৰ পিছত যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেওঁলোকে ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই ইয়াতে যেটো চেক বক্স আছে এটো টিক কৰি সাইন ইন কৰি দিব আৰু যদি মোবাইল নাম্বাৰৰ আৰু পাছৱৰ্ডেৰে কৰিব পাৰি তেনেকুৱাকৈ সাইন ইন কৰিব পাৰি যদি নতুন হয় তেনেহলে এই যেটো নিউ ইউজাৰ সাইন আপ ফৰ মেৰি পেছন ইয়াতে লিংকটোত ক্লিক কৰি পেলাই নতুন ইউজাৰ বিলাকে ৰেজিষ্ট্ৰেচনটো কৰি ল'ব লাগিব তো ইয়াতে মোবাইল নাম্বাৰ দি পেলাই জেনাৰেট ওটিপি কৰিব তাৰ পিছত ওটিপিটো আহি যাব ওটিপিটো বহাই দিব ইয়াৰ পিছতে ইয়াতে পাছৱৰ্ডটো দিব লাগিব পাছৱৰ্ডটো 8 ক্যাৰেক্টাৰ থাকিব লাগিব অৰ্থাৎ 8টা লেটাৰ থাকিব লাগিব মিনিমাম তাত এটা আপাৰ কেস অৰ্থাৎ ক্যাপিটেল লেটাৰ এটা লোৱাৰ কেস অৰ্থাৎ স্মল লেটাৰ এটা নাম্বাৰ আৰু এটা এলফা নন এলফা নিউমেৰিক ক্যাৰেক্টাৰ অৰ্থাৎ হ্যাশ তেনেকুৱা স্পেচটো দিব নোৱাৰিব বাকি গোটেইকেইটা দিব পাৰিব তেনেকুৱাকৈ পাছৱৰ্ডটো বনাই ল'ব লাগিব এটা এক্সাম্পল দি দিছো এনেকুৱা ধৰণৰ পাছৱৰ্ড দি দিব নেক্সট সেম একে পাছৱৰ্ডটো ইয়াতে দি দিব নেক্সট ইয়াতে কনফাৰ্ম পাছৱৰ্ডত দি পেলাই ইয়াতে জেন্ডাৰটো সিলেক্ট কৰিব মেল নে ফিমেল তেনেকুৱাকৈ ইয়াতে এটো সিলেক্ট কৰি দিব দি পেলাই ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো ডেট নেক্সট মান্থটো ইয়াতে সিলেক্ট কৰিব কোনটো মান্থত জন্ম হৈছিলে আৰু ইয়াতে ইয়াৰটো লিখি দিব 1995 বা তেনেকুৱাকৈ ফুল সনটো লিখি দিব ইয়াতে পাৰ্সোনাল মেছেজ এটা লিখিব পাৰে পিছত পাছৱৰ্ডটো ৰিকভাৰ কৰাৰ কাৰণে ইজি হ'ব ইয়াৰ পিছত একচেপ্ট টাৰ্মছ এণ্ড পলিচিজ ইয়াতে টিক কৰি পেলাই সাইন আপ কৰি দিব এনেকুৱাকৈ এইটো মোবাইলত ৰেজিষ্ট্ৰেচন কৰা প্ৰসেস হৈছে এইটো এতিয়া কম্পিউটাৰত কৰিবলৈ হলে ইয়াতে যেটো ওপৰত দেখিবলৈ পাইছে লগইন আৰু ৰেজিষ্টাৰ তো ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত যিসকলে অলৰেডি ৰেজিষ্টাৰ আছে তো তেওঁলোকে ডাইৰেক্টলি লগইন কৰিব পাৰিব ইয়াতে অপচন দেখিবলৈ পাইছে সিটিজেন পিএফসি সিএসসি তো আমি যেটো সিটিজেন হয়তো প্ৰথমতে ক্লিক কৰিম যদি আপোনাৰ সিএসসি আছে তেনেহলে সিএসসি ত ক্লিক কৰিব নেক্সট ইয়াতে তলত দেখিবলৈ পাইছে লগইন অৰ ৰেজিষ্ট্ৰেচন ইয়াতে ক্লিক কৰিব ইয়াতে আপুনি লগইনও কৰিব পাৰিব আৰু যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰিছে আৰু যিসকলে ৰেজিষ্ট্ৰেচন কৰা নাই বা নতুন ইউজাৰ হয় তেওঁলোকে ইয়াতে সাইন আপ কৰি ল'ব লাগিব তো ইয়াতে মই অলৰেডি লগইন কৰিছিলো গতিকে ইউজাৰ নেম আৰু এনেকুৱাকৈ কৰিব পাৰিব নাইবা মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি পেলাই কৰিব পাৰিব আৰু ইয়াতে যে চেক বক্স আছে ইয়াতে টিক কৰি পেলাই সাইন ইন কৰি দিব আৰু যিসকলে নতুন হয় তো তেওঁলোকে ইয়াতে গৈ পেলাই সাইন ইন কৰিব লাগিব তো প্ৰথমতে মই লগইন কৰি পেলাই দেখুৱাইছো এটা তো কিদৰে আপোনাৰ হেৰাই যোৱা যিখন সাৰ্টিফিকেট আছিল এইখন ডাউনলোড কৰিব পাৰিব তো ইয়াতে এইদৰে লগইন কৰাৰ লগে লগে ইয়াতে ডেলিভাৰ্ড এপ্লিকেশ্যন ইয়াতে গৈ পেলাই আপোনাৰ যিখিনি আগতে এপ্লাই কৰা সাৰ্টিফিকেট আছিল কাষ্ট সাৰ্টিফিকেটে হওক বা এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট গোটেইখিনি ইয়াতে পাই যাব নাইবা ইয়াতে ৰেফাৰেন্স নম্বৰ দি পেলাই এইদৰে ৰেফাৰেন্স নম্বৰটো বহুৱাই পেলাই যদি ফাইন কৰি দিয়ে তেতিয়া সেই ৰেফাৰেন্স নম্বৰত আপোনাৰ ইয়াতে এপ্লিকেশ্যন ডেলিভাৰ্ড তো ইয়াতে ক্লিক কৰি পেলাই ডাউনলোড কৰিব পাৰিব আৰু নাইবা এইদৰে গোটেইখিনি ইয়াতে আহি যাব ডেট ওয়াইজ ইয়াত চোৱা কি এপ্লাই কৰিছিলে এই যেটো নাম্বাৰ মই দেখুৱালো তো এইটোৰে ইয়াতে কাষ্ট সাৰ্টিফিকেট এপ্লাই কৰিছিলে নেক্সট আধাৰ বেস এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট এপ্লাই কৰা গৈছিলে দুইটা কৰা গৈছে আৰু এইখিনি ড্ৰাফট হিচাপত থাকি যাব যিখিনি আধা ফিল আপ কৰা থাকে তেনেকুৱাকৈ ইয়াতে
ফিল্টাৰ কৰি চাব পাৰে ডেট ৱাইজ কিমান ডেটৰ পৰা কিমান তাৰিখলৈকে এপ্লাই কৰিছিলে এইখিনি যদি বহুত আগতে এপ্লাই কৰা আছিলে এটা চনটো ঠিক কৰিব বহুত আগত মানে যেতিয়াৰ পৰা অনলাইন হৈছে তেনেকুৱাকৈ এইখিনি চাব পাৰি তে যিয়ে নহওক এতিয়া আমি যদি নতুন ইউজাৰ হয় তো কিদৰে লগইন কৰিব লাগিব মই সেইটো দেখুৱাই লৈছোঁ তো এইটো লগ আউট কৰি লৈছোঁ তাৰপিছত লগ আউট কৰি পেলাই এইটো নতুন এটা ৰেজিষ্ট্ৰেশ্যন কৰিম সেম প্ৰসেছ ইয়াতে লগইন আৰু ৰেজিষ্ট্ৰেশ্যনত যাব ইয়াতে সিটিজেনত ৰাখি পেলাই লগইন আৰু ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব কৰি পেলাই ইয়াতে নিউ ইউজাৰ সাইন আপ ফৰ মেৰি পেচেন ইয়াতে ক্লিক কৰি পেলাই ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দি দিব মোবাইল নাম্বাৰ দি পেলাই জেনাৰেট অ'টিপি কৰিব ইয়াতে মোৰ মোবাইল নাম্বাৰটো দি দিছোঁ জেনাৰেট অ'টিপি ইয়াতে যেটো মোবাইল নাম্বাৰ দিব সেই নাম্বাৰটো এটা অ'টিপি যাব আৰু অ'টিপিটো ইয়াতে 6 ডিজিট হ'ব এইটো দি পেলাই ভেৰিফাই অ'টিপি কৰি দিব নেক্সট ইউজাৰ নেম পাছৱৰ্ডটো দিওঁতে ইয়াতে কিছুমান কণ্ডিশ্যন আছে কণ্ডিশ্যন কেইটা দিয়া আছে মিনিমাম 8 কেৰেক্টাৰ হ'ব লাগিব অৰ্থাৎ 8টা লেটাৰ থাকিব লাগিব মিনিমাম তাত প্ৰথমতে এটা কেপিটেল লেটাৰ থাকিব লাগিব নেক্সট এটা স্মল লেটাৰ নেক্সট নাম্বাৰ থাকিব লাগিব আপাৰ কেছ অৰ্থাৎ কেপিটেল লেটাৰ স্মল লেটাৰ নাম্বাৰ আৰু নন এলফা নিউমাৰিক কেৰেক্টাৰ্ছ অৰ্থাৎ @ তেনেকুৱা ধৰণৰ থাকিব লাগিব আৰু ইয়াতে যিটো পাছৱৰ্ড দিব সেম পাছৱৰ্ডটো ইয়াতে টাইপ কৰিব কৰি পেলাই জেন্ডাৰটো সিলেক্ট কৰিব মেল নে ফিমেল এটো সিলেক্ট কৰি দিব ঠিক আছে এটো সিলেক্ট কৰাৰ পিছত ডেট অফ বাৰ্থ ইয়াতে ডেট মান্থটো ইয়াৰ পৰা সিলেক্ট কৰিব জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ তেনেকুৱাকৈ দিয়া থাকিব নেক্সট চনটো ইয়াতে ফুল টাইপ কৰি দিব যদি 2005 2005 তেনেকুৱাকৈ 1995 তেনেকুৱা কমপ্লিটলি দি দিব ইয়াতে এটা পাৰ্সোনাল মেছেজ দি থব পাৰে যেটো পাছৱৰ্ডটো আপোনাৰ ৰিকভাৰ কৰাত ইজি হ'ব তাৰ পিছত একচেপ্ট টাৰ্মছ এণ্ড পলিচিজ ইয়াতে টিক কৰি পেলাই সাইন আপ কৰি দিব তো এইটো হৈছে সাইন আপ প্ৰসেছ ইয়াৰে পিছত লগইন কৰি পেলাই আপোনাৰ যদি আগতে এপ্লাই কৰিছিলে সেই গোটেইখিনি ডাউনলোড কৰিব পাৰিব যদি হেৰাই গৈছে সাৰ্টিফিকেটটো সেইখিনি দেখুৱালো এতিয়া দেখুৱাম নিউ কেনেকৈ এপ্লাই কৰিব সেইটো মই নেক্সট ষ্টেপটোত দেখুৱাই আছো আৰু ইয়াৰ কাৰণে কি ডকুমেন্টছ লাগিব সেইখিনি কৈ লৈছো আধাৰ কাৰ্ড লাগিব এখন আধাৰ কাৰ্ডখন লাগিব তাত নেম ডেট অফ বাৰ্থ সেম থাকিব লাগিব নেক্সট এটা এড্ৰেছ প্ৰুফ এইটোৰে হৈ যাব ইয়াৰ পিছতে মেট্ৰিকৰ এডমিট কাৰ্ড জন্ম সাৰ্টিফিকেট তেনেকুৱা ধৰণৰ এটা জন্মৰ প্ৰুফ লাগিব নেক্সট আপোনাৰ যিখিনি কোৱালিফিকেশ্যন আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন ক্লাছ 10 বা মিনিমাম যিমানৰ পৰা ম্যাক্সিমাম যিমানলৈকে আছে গোটেইখিনি সাৰ্টিফিকেট আৰু মাৰ্কশ্বিট এটা PDF লৈ ল'ব লাগিব ফটো একপি লাগিব সিগনেচাৰটো লাগিব এইখিনি হৈছে মেইন ডকুমেন্টছ আৰু সেইখিনি লাষ্টত আপলোড কৰিব লাগিব এতিয়া ৰেজিষ্ট্ৰেশ্যনটো হৈ যোৱাৰ পিছত লগইন কিদৰে কৰিব পাৰি এটো দেখুৱাই আছো সিটিজেন ইয়াতে গৈ পেলাই লগইন আৰু ৰেজিষ্ট্ৰেশ্যন ইয়াতে যাব লাগিব নেক্সট পেজটো এনেকুৱা কৰিব ইয়াতে ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই লগইন কৰিব পাৰে নাইবা মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি পেলাই লগইন কৰিব পাৰি মই ইউজাৰ নেম আৰু পাছৱৰ্ডটো ইয়াতে টাইপ কৰি লম তাৰ পিছত ইয়াতে চেক বক্সটো টিক কৰিম আৰু সাইন ইন কৰি পেলাই লগইন কৰিম ইয়াতে ইউজাৰ নেম দি দিলো নেক্সট পাছৱৰ্ডটো টাইপ কৰিলো আৰু ইয়াতে চেক বক্সটো টিক কৰিলো এতিয়া সাইন ইন ক্লিক কৰিম আৰু লগইন হৈ যাব ইয়াতে মাই ট্ৰানজেকচন ইয়াত গৈ পেলাই গোটেই হিষ্ট্ৰী চাব পাৰিব নেক্সট ডেলিভাৰ্ড এপ্লিকেশ্যন ইয়াতে গৈ পেলাই কি এপ্লিকেশ্যন অলৰেডি সাবমিট কৰিছিলে সেইখিনি চাব পাৰিব আৰু লগ আউট ইয়াতে যদি নতুনকৈ এপ্লাই কৰিব বিচাৰে তেনেহলে এমপ্লয়মেন্ট এক্সচেঞ্জ বুলি ইয়াতে টাইপ কৰি পেলাই সাৰ্চ কৰি দিলে আহি যাব তো প্ৰথমতে যিসকলে অলৰেডি এপ্লাই কৰিছিলে তো ডাউনলোড কৰিব পৰা নাই বা হেৰাই গৈছে তো সেইখিনি দেখুৱাই লৈছো ইয়াতে সাৰ্চ বাই ৰেফাৰেন্স নাম্বাৰ ইয়াতে যদি ৰেফাৰেন্স নাম্বাৰটো এনেকুৱাকৈ পেস্ট কৰি দিয়ে তো পেস্ট কৰি পেলাই ফাইন্ড কৰি দিলে আপোনাৰ এই যেটো ৰেফাৰেন্স নাম্বাৰ আছে এই ৰেফাৰেন্স নাম্বাৰৰ আন্ডাৰত যিখন এপ্লিকেশ্যন আছিল সেই এপ্লিকেশ্যনখন সম্পৰ্কে ডিটেইলছ ইয়াতে তলফালে শো কৰিব নাইবা ডেট ৱাইজ চাব পাৰি ইয়াতে চোৱা এই যেটো এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা আছিল তাৰ ৰেফাৰেন্স নাম্বাৰ এইটো ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেন্ট চেকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ ফৰ আধাৰ বেছ কৰা গৈছিল আৰু এটো এপ্লাই কৰা গৈছিল সাবমিট ডেটটো ইয়াত দিয়া আছে 12/10/2023 অৰ্থাৎ এইখন আজি এপ্লাই কৰা সাৰ্টিফিকেটৰ ষ্টেটাস ডেলিভাৰ্ড আছে ইয়াতে ট্ৰেক ষ্টেটাস একনলেজমেন্ট এপ্লিকেশ্যন ডেলিভাৰ্ড তো একনলেজমেন্টখন ইয়াতে গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব কিদৰে নতুন এপ্লাই কৰিব পাৰিম মই এইটো দেখুৱাম এইটো দেখুৱাই লৈছো প্ৰথমতে যিসকলে এপ্লাই কৰি পেলাই হেৰাইছে এটাৰ ৰেফাৰেন্স আইডিটো লৈ পেলাই এইদৰে নিজৰ এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব ঠিক আছে এইখন এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট আৰু এইখন হৈছে একনলেজমেন্ট ৰিসিপ্ট যেটো 10 रुपीस আমি দিব লাগে ইয়াতে আসামিছত থাকিব আৰু এইখিনি এতিয়া ইয়াতে পিন একনলেজমেন্টত গৈ পেলাই এটো পিন কৰিব পাৰে নাইবা ডাউনলোড সাৰ্টিফিকেট ইয়াতে গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব এইখন হৈছে
ডাউনলোড সার্টিফিকেট ইয়াতে ক্লিক কৰিলে আপোনাৰ সার্টিফিকেটখন ডাউনলোড হৈ যাব ঠিক আছে ইয়াতে আপোনালোকক দেখুৱালো যিসকলে অলৰেডি এপ্লাই কৰিছে এটো কিদৰে ডাউনলোড কৰিব পাৰিব বা ইয়াতে ডেলিভাৰ্ড এপ্লিকেশনত গৈ পেলাই চাব পাৰে তেনেকুৱাকৈ এইখিনি চাব পাৰিব ঠিক আছে ইয়াত ৰেফাৰেন্স নম্বৰ বা সিলেক্ট এ সার্ভিস তো ইয়াত গৈ পেলাই যেটো এইখন এমপ্লয়মেন্ট এক্সচেঞ্জ সার্টিফিকেট হয় ইয়াতে টাইপ কৰি দিব এমপ্লয়মেন্ট এক্সচেঞ্জ আধাৰ বেসড আছিল ইয়াতে ক্লিক কৰি দিলো আপোনাৰ সার্টিফিকেটখন ইয়াতে আহিব আৰু একনলেজমেন্ট গৈ পেলাই এইখন ডাউনলোড কৰি লব পাৰিব এতিয়া ইছু কিদৰে নতুন এখন এপ্লাই কৰিব পাৰিব নতুন এপ্লাই কৰিবলৈ হলে ইয়াতে যাব আর ইউ লুকিং ফর এ পার্টিকুলার সার্ভিস ইয়াতে সার্চ কৰি দিব এমপ্লয়মেন্ট এক্সচেঞ্জ সার্টিফিকেট বা এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন বুলি এনেকুৱা অপচন আহিব সার্চত ক্লিক কৰি দিয়াৰ পিছত এটা দেখিছে ৰি ৰেজিষ্ট্ৰেচন অফ এমপ্লয়মেন্ট এক্সচেঞ্জ চেকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সার্ভিস নেক্সট টু আহিছে ৰেজিষ্ট্ৰেচন আৰু এটো আছে ৰিনিউৱেল যদি আপোনাৰ এক্সপায়াৰ ডেটটো গুছি গৈছে তেনেহলে ৰিনিউৱেল কৰিবলৈ ইয়াতে গৈ পেলাই এপ্লাই কৰিব লাগিব আৰু ৰি ৰেজিষ্ট্ৰেচন যিসকলে অলৰেডি ৰেজিষ্ট্ৰেচন কৰিছে তো তেওঁলোকৰ কাৰণে নতুন যিসকলে ৰেজিষ্ট্ৰেচন কৰিব তো তেওঁলোকে এইটোত ক্লিক কৰি দিব ইয়াৰে পিছত দুটা অপচন দেখিবলৈ পাব এটা হৈছে আধাৰ বেস আৰু এটা হৈছে এপ্লাই উইথাউট আধাৰ তো এপ্লাই উইথ আধাৰ এইটো ৰিকমেন্ড হয় এইটো কৰিলে আপুনি লগে লগে এমপ্লয়মেন্ট এক্সচেঞ্জখন ডাউনলোড কৰিব পাৰিব আৰু যদি উইথাউট আধাৰ কৰে তেতিয়া হলে এমপ্লয়মেন্ট এক্সচেঞ্জত আপুনি যাব লাগিব গতিকে প্ৰিফাৰেবলি এইটোতে কৰিব আধাৰ কাৰ্ড যিসকলৰ আছে আৰু ডকুমেন্টস কি লাগিব বা কি লাগিব গোটেইখিনি ৰুলস এন্ড ৰেগুলেশন ইয়াত দিয়া আছে গাইডলাইনস ৰিকোয়ারমেন্ট কি লাগিব এজ প্ৰুফৰ কাৰণে বাৰ্থ সাৰ্টিফিকেট বা এইচএসএলসি এডমিট কাৰ্ড স্কুল সাৰ্টিফিকেট তেনেকুৱা এখন লাগিব ৰেজিডেন্সি প্ৰুফৰ কাৰণে আধাৰ কাৰ্ড হলে হৈ যাব বা ড্ৰাইভিং লাইসেন্স দিব পাৰে নেক্সট এডুকেশনাল সাৰ্টিফিকেট পাস সাৰ্টিফিকেট আৰু মাৰ্কশিট বিলাক গোটেইখিনি এটা পিডিএফত দিব লাগিব কাষ্ট সাৰ্টিফিকেট যদি এসটি এসটি বা ইডব্লিউএস থাকে তেনেহলে কাষ্ট সাৰ্টিফিকেটটো লাগিব পিডব্লিউডি হলে লাগিব তেনেকুৱাকৈ এক্সপেৰিয়েন্স সাৰ্টিফিকেট যদি আছে আৰু আধাৰ কাৰ্ডখন লাগিব এইখিনি হৈছে প্ৰয়োজনীয় নথিপত্ৰ আৰু ফটো কপি লাগিব ইয়াতে এপ্লাই উইথ আধাৰ ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত আগতে যেটো প্ৰসেস আছিল বাকিখিনি সেমে আছে জাস্ট ওয়েবসাইটটো চেঞ্জ কৰিছে ইয়াতে এতিয়া তলফালে স্ক্ৰল ডাউন কৰিব আৰু ইয়াতে যদি চেক বক্স আছে I hereby declare that I have read all the terms and conditions and I have no objection তাত টিক কৰি দিয়াৰ লগে লগে আধাৰ নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব লাগিব আৰু তলত আধাৰ কাৰ্ডত যি নাম আছে এক্স্যাক্টলি ইয়াতে টাইপ কৰি দিবা দি পেলাই এইটোত ভেৰিফাই আধাৰ কৰি দিলে আপোনাৰ আধাৰ কাৰ্ডখন ভেৰিফাই হৈ যাব আৰু ইয়াৰ পিছত নেক্সট ষ্টেপটো হ'ব এপ্লিকেশনখন ফিল আপ কৰিব লাগিব আদাৰ্স যিখিনি ডিটেইলছ আছে এইখিনি আগৰ দৰেকৈ যদি অসুবিধা পায় তেনেহলে কমেন্ট কৰিব মই নেক্সট ভিডিঅ'ত দেখুৱাম এইখিনি